Hi guys, welcome back. আশা কৰিছো আপোনালোক সকলো ভালে আছে। যদি কোনোবাই মোক ফার্স্ট টাইম ভাবে চাই আছে তেন্তে নমস্কাৰ। মোৰ নাম ষ্টেফি। মই ফেশ্বন, বিউটি, লাইফষ্টাইল এণ্ড হোম ডেকৰ ওপৰত ভিডিঅ'জ বনাওঁ। যদি আপোনালোকৰ মোৰ ভিডিঅ' চাই ভাল লাগে তেন্তে প্লিজ কনচিডাৰ ছাবস্ক্রাইবিং আৰু কাষত থকা বেল নটিফিকেশ্যন বাটনটো প্ৰেছ কৰি দিব যাতে মই ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকলৈ নটিফিকেশ্যন যায়। মই এভৰি টিউজডে এণ্ড ফ্ৰাইডে ভিডিঅ'জ আপলোড কৰোঁ। আজি ভিডিঅ'টো গণেশ চতুৰ্থীৰ ওপৰত। মোৰ সকলো অডিয়েন্সলৈ হেপী গণেশ চতুৰ্থী। আপোনালোকৰ দিনবোৰ যাতে শুভ হওক আৰু বাপ্পাই যাতে আপোনালোকক বহুত বহুত হেপিনেছ দিয়ক। মই তেনেকৈ পূজাটো চেলিব্ৰেট কৰা নাই, কাৰণ টু বি অনেষ্ট মই ইমান বেছি তেনেকৈ নিয়ম নাজানো যিহেতু পেৰেণ্টছ লগত নাথাকে। বাট ফেষ্টিভেল বুলি ক'লে কাৰণো চেলিব্ৰেট কৰিব মন নাযায়। তো সেইকাৰণে মই ভাবিলোঁ মই মোৰ বাংলোৰ যিটো এণ্ট্ৰি ৱে, সেই এণ্ট্ৰি ৱেডোখৰ একচুৱেলি স্পেচটো এম্পটি হৈ আছিলে। চ' মই ভাবিলোঁ সেই স্পেচটোকে ডেক'ৰেট কৰা যাওক। এণ্ট্ৰিৱেটো সজাবলৈ কাৰণে মই কোনো ধৰণৰ বস্তু লোৱা নাই। মোৰ ওচৰত যি বস্তু আছে মই অকল সেই বস্তুখিনি ইউটিলাইজ কৰিছোঁ সেই স্পেচটো ডেক'ৰ কৰিবলৈ কাৰণে। এনেকুৱা নহয় যে অকল আমি ভাল ভাল বস্তু কিনি সজায়ে যে মানে স্পেচ আমি ধুনীয়া কৰিব পাৰোঁ। যি আছে আমি সেইবোৰ দিওঁ, ধুনীয়া ধুনীয়া লাইটিংছ এড কৰি, ফ্লাৱাৰ্ছ এড কৰি, সেইবোৰ কৰি কিনেও আমি স্পেচটো ধুনীয়া কৰিব পাৰোঁ। সেই স্পেচটো ডেক'ৰেট কৰিবলৈ কাৰণে মোৰ ওচৰত বহুত ধুনীয়া এটা বাপ্পাৰ শ্ব'পিচ আছিলে। মই ইয়াত পিকচাৰ ইনচাৰ্ট কৰি দিম, আপোনালোকে চাব পাৰে। এই শ্ব'পিচটো শ্ব'পিচ বুলিয়ে কৈছোঁ কাৰণ কেলৈ যিহেতু মোক শ্ব'পিচ হিচাপে গিফ্ট কৰিছে। এই শ্ব'পিচটো মোৰ কাৰণে বহুত বেছি স্পেচিয়েল হয় কাৰণ কেলৈ মই বিয়া হোৱাৰ পিছত যেতিয়া মোৰ বাংলো ফাৰ্ষ্ট টাইম মোৰ ভাইটিয়ে ভিজিট কৰিছিলে সি তেতিয়া এইটো মোৰ কাৰণে গিফ্ট হিচাপে লৈ আহিছিলে। মই বাংলোত অহাৰ পিছত মানে ফাৰ্ষ্ট হাউচ ৱাৰ্মিং গিফ্ট বুলিও ক'ব পাৰি এইটো। তো সেইকাৰণে গিফ্টটো মোৰ কাৰণে বহুত বেছি স্পেচিয়েল হয় আৰু মই ভাবিলোঁ কিয়নো এইটো দিয়ে মই খুব ধুনীয়া এটা কৰ্ণাৰ ক্ৰিয়েট কৰোঁ। আহক তাতে আমি বেছি পলম নকৰোঁ, ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ, কাৰণ মই গম পাইছোঁ আপোনালোকে খুব এক্সাইটেড হৈ আছে চাবলৈ কাৰণে। আহক তেন্তে। একচুৱেলি মই ভাবিছিলোঁ ইয়াত ষ্টাৰ্টিঙত এখন কাৰ্টেইন লগাই কিনে পাছফালে এনেকুৱা এটা বেকড্ৰপ দিম বুলি। মই কৰি চালোঁ কিন্তু ভাল নালাগিলে। তো সেইকাৰণে মই অলপ এক্সপেৰিমেণ্ট কৰোঁতে কৰোঁতে মই এইটো ষ্টাৰ্ট দিয়ে দিলোঁ অলৰেডি। বাট বিশেষ একো কৰা নাই। আপোনালোকে দেখিছে ইয়াত এনেকৈ তাঁৰডাল বান্ধি লৈ ইয়াৰ পৰা ইয়ালৈ টাইটকৈ এনেকৈ বান্ধি ল'লোঁ। বান্ধি লৈ মই এইবিলাক ৰাজস্থানৰ পৰা অনা এনেকুৱা ধৰণৰ আছিলে, এইবিলাক মই এনেকুৱা গেপ গেপ দি কিনে জাষ্ট ইয়াত এনেকৈ ওলমাই দিছোঁ। বিশেষ একো কৰা নাই। ইয়াৰ পিছৰ পৰা বাকীখিনি আৰু ষ্টাৰ্ট দিম। এইটোৱে এম্পটি স্পেচটো, এইটোৱে এণ্ট্ৰি ৱেটো। ৰাতি এইখিনি লাইট যদি নাথাকে, লাইটিং যদি নাথাকে তেতিয়া একদম আন্ধাৰ আন্ধাৰ দেখিব। আপোনালোকে চাগে মোৰ মুখখনতে আন্ধাৰ দেখিছে কাৰণ ৰ'দটো এইফালে পৰি আছে আপোনালোকে দেখিছে। তো মই সেইকাৰণে মই ভাবিছোঁ ইয়াত এনেকৈ এনেকৈ কৰি কিনে অলপ যদি কিবা লাইটছ ইউজ কৰোঁ ভাল লাগিব। এই মোৰ ওচৰত এই লাইটটো আছে। লাইট মানে কি, এইটো একচুৱেলি 50 মিটাৰ্ছৰ হয়। এনেধৰণৰ এইবিলাক দিৱালীত ইউজ কৰা দিৱালী লাইটছ। চ' এইখিনিকে ভাবিছোঁ মই ইয়াৰ মাজে মাজে এনেকৈ এনেকৈ কৰি কিনে ইয়াত দি চাওঁ, চাওঁচোন কৰি কিনে কিমানটো ছাকচেছফুল হয়। তলত যদি একো যদি ধৰিবলৈ ইয়াত একো এনেকুৱা বেছ নাথাকে নহয় তেতিয়া লাইটটো এনেকৈ ঘূৰ খাই খাই যাব, মানে ইটো সিটোৰ লগত এনেকৈ ষ্টিক হৈ যাব। চ' ভাবিছোঁ এই ৰছীডাল ইয়াত বান্ধি কিনে ৰছীডালত টেপ কৰি কৰি দিম চ' দেট সেইটো এটা ষ্ট্ৰাকচাৰ এটা যাতে ক্ৰিয়েট কৰক। চ' মই এইডাল ৰছী কথা কৈছিলোঁ, এই ৰছীডাল এনেকৈ বান্ধি লৈছোঁ যাতে মই এই ওপৰৰ ফালৰ পৰা যেতিয়া এনেকৈ লাইটটো এনেকৈ তললৈ আনিম সেই ৰছীডালত যাতে মই টেপটো লগাই দিব পাৰোঁ। মই এইখিনিতে এটা কথা ক'ব বিচাৰোঁ আপোনালোকক। চাওক এইটো মোৰ নিজা ঘৰ নহয়, কোম্পানী প্ৰভাইডেড বাংলো হয় এইটো। ইয়াত একচুৱেলি মেইনটেনেঞ্চৰ দৰকাৰ হৈ আছে, বাট ৰিচেণ্টলি এতিয়া কথা ওলাইছে যে বাংলোটো মেইনটেইন কৰিব বুলি। আই ডোন্ট ন' কেতিয়া হয়গৈ, বাট মই এইটোৱে ক'ব বিচাৰিছিলোঁ যে আমি ইচ্ছাৰ মতে ইয়াত একো নিজৰ মতে কৰিব নোৱাৰোঁ। কোম্পানী যেতিয়া বিচাৰিব তেতিয়াই মেইনটেইন হ'ব। বহুত বেছি পাৰফেক্টো নহ'লগৈ, বাট যিমানটো পাৰিলোঁ এনেকৈ টেপ কৰি কৰি কিনে লগালোঁ। এইখিনি ইয়াৰ পৰা গৈ কিনে বহুত দীঘলকৈ বাচিলে। তো কি কৰিলোঁ, এইখিনি এনেকৈ আনি কিনে এই ঢেৰ বাচিলে। চ' ইয়াত ওচৰতে প্লাণ্ট থাকিব যে প্লাণ্টত এনেকৈ মেৰিয়াই কিনি দি দিম। মোৰ দুপাট্টা হয় টেবুল ক্লথ বনাই কিনে পাৰি দিছোঁ।
দুপাট্টাখন অকণমান দীঘল হৈ গ'ল, সেইফালে সেইকাৰণে এনেকৈ ফোল্ড কৰি কিনে এনেকৈ ফোল্ড কৰি দিছোঁ এইটো চাইডে। সেইফালৰ পৰা দেখাই থাকিব, সেইকাৰণে এইফালে মই ফোল্ডটো নিদিলোঁ। এবাৰ ভাবিছিলোঁ দুফালে ফোল্ড দি দিম। গোটেই বস্তুখিনি সজাই হৈ গ'ল, এতিয়া ইয়াত অকল অকণমান ফিনিশিং টাচেছ দিবলৈ আছে। গ্লাছৰ উৰুলিটোত মই অলপ পানী দি লৈছোঁ আৰু ইয়াত মই ফ্লাৱাৰ্ছ দি কিনে সজাম আৰু সৰু সৰু টি লাইট কেণ্ডেলছ দি দিম। চাইডত সজাই থোৱা এই ঘটিকেইটা আছিলে যে, তাতো মই পানী ফুল কৰি তাৰ ওপৰত এনেকৈ ফ্লাৱাৰ্ছ দি দিছোঁ, দেখিবলৈ খুব ধুনীয়া লাগে। এইটোৱে হয় ডে টাইমৰ ফাইনেল লুকটো, গোটেইখিনি সজাই হৈ গ'ল। মই অকল কেণ্ডেলছ জ্বলাবলৈ বাকী আছে, কিন্তু মই লাইটটো জ্বলাই চাইছিলোঁ। মোৰ ফেয়াৰী লাইটছখিনি কালাৰফুল হয়, বাট অকল যদি হোৱাইট লাইটছ হোৱা হ'লে আৰু বেছি ধুনীয়া লাগিলেহেঁতেন, বাট কি কৰিম, মোৰ ওচৰত এভেইলেবল নাই এতিয়া। মই অলৰেডি ক'লোঁ আপোনালোকক যে মোৰ ওচৰত যি বস্তু এভেইলেবল আছে মই অকল সেই বস্তুখিনি দি কিনেই গোটেই স্পেচটো সজাইছোঁ। সন্ধিয়া হৈ গ'ল অলৰেডি, সেইকাৰণে মই ইয়াত চাকি আৰু টি লাইট কেণ্ডেলছখিনি জ্বলাই দিছোঁ। এইটো হয় নাইট ভিউ এই গোটেই ছেটআপটোৰ, বাট ইয়াত সেয়াই অকল এটাই কমি আছিল, মই ক'লোঁ নহয় আপোনালোকক কালাৰফুল লাইটছখিনিৰ জেগাত যদি হোৱাইট লাইটছ হ'ল হয় আৰু বেছি ভাল লাগিল হয় চাগে, বাট এনিৱে যি আছিল তাকে দি সজালোঁ আৰু। এইটো মই ৰাজস্থানৰ পৰা অনা, মোৰ খুব ভাল লাগে এইকেইটা, সেইকাৰণে এনেকৈ ছাইডত থৈ দিছোঁ। Thank you.
আজি ভিডিওটো ইমানেই আছিলে গাইজ, আই হোপ আপোনালোকৰ ভিডিওটো চাই খুব ভাল লাগিলে, আৰু যদি ভাল লাগিলে তেন্তে প্লিজ ছাপোৰ্ট কৰিব মোক, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, কাৰণ কেলৈ মই দেখিছোঁ বহুতে মোৰ ভিডিঅ' চাই গুচি যায় বাট ছাবস্ক্ৰাইব নকৰে, আই ডোণ্ট ন' ৱাই, প্লিজ ছাবস্ক্ৰাইব কৰি দিয়ক, মই খুব ধুনীয়া ধুনীয়া ভিডিঅ'জ বনাম আপোনালোকৰ কাৰণে। আজি ভিডিঅ'টো ইয়াতে এণ্ড কৰিছোঁ, তেন্তে নেক্সট ভিডিঅ'ত লগ পাম, বাই।